নমস্কার বন্ধু বান্ধৱীসকল, ই বাচ্ছালা ইউটিউব চেনেলটোলৈকে মই আপোনালোকক স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, যিসকলে এল পি আৰু ইউ পি এছাম টেটত পাছ কৰিলে তেওঁলোকৰ বাবে এটা ভাল খবৰ আছে যে অতি শীঘ্ৰে অসম চৰকাৰে এল পিত 5,515 আৰু ইউ পিত 4,120 নিয়মীয়া পদত ভৰ্তিকৰণ কৰিব। গতিকে এই ভিডিঅ'টোত আমি তাৰ বিষয়ে অলপ আলোচনা কৰিম। এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি 24 জানুৱাৰী 2020 তাৰিখে আসাম ট্ৰিবিউন বাতৰি কাকতখনত এটা জাননীয়ে সেই জাননীক আলম কৰি এই ভিডিঅ'টো বনোৱা হৈছে। জাননীখনৰ বন্ধু বান্ধৱীসকল, এই জাননীখনৰ প্ৰথম পেৰাগ্ৰাফটোত কোৱা হৈছে যে ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যন আসাম এ দুটা বিজ্ঞাপন জাৰি কৰিছিল 2018 চনত, আৰু তাত কোৱা হৈছিল যে এল পি স্কুলত 5,515 নিয়মীয়া শিক্ষক আৰু ইউ পি স্কুলত 4,120 নিয়মীয়া শিক্ষকক নিযুক্তি প্ৰদান কৰা হ'ব। আৰু এই বিজ্ঞাপন দুটা 10/1/2019 চনত সংশোধন কৰি নতুনকৈ প্ৰকাশ কৰা হৈছিল। তাৰপিছত দ্বিতীয় পেৰাগ্ৰাফটোত কোৱা হৈছে যে মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ 28/3/2019 তাৰিখে দিয়া নিৰ্দেশ অনুযায়ী যিসকল কেণ্ডিডেটে টিচাৰ এলিজিবিলিটি টেষ্ট অৰ্থাৎ টেট আৰু ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যনত যিবিলাক কোৱালিফিকেশ্যন আছে সেই কোৱালিফিকেশ্যনসমূহ যদি তেওঁলোকৰ আছে তেতিয়াহ'লে তেওঁলোকে সৰ্বমুঠ 9,635 পোষ্টৰ বাবে অনলাইন যোগে আবেদন কৰিব পাৰে। আৰু এই অনলাইন কৰাৰ যিটো লিংক আছে সেই লিংকটো তেওঁলোকে এডভাৰটাইজত দি দিছে। এই লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সতো দিম। আপোনালোকে 27/1/2020ৰ পৰা 11/2020ৰ ভিতৰত এই লিংকৰ সহায়ত অনলাইন আবেদন কৰিব পাৰিব। পিছৰ পেৰাগ্ৰাফত দিছে যে যিসকল কেণ্ডিডেট থাকিব সেই কেণ্ডিডেটসকলৰ যদি কোনোবা জেনেৰেল হয় তেতিয়াহ'লে তেওঁলোকৰ আবেদন কৰাৰ সৰ্বনিম্ন সময়সীমা হ'ব 18 বছৰ আৰু তেওঁলোকৰ আপাৰ এজ লিমিট হ'ব 38 বছৰ। আৰু যদি কোনো কেণ্ডিডেট ও বি চি বা এম ও বি চি হয় তেওঁলোকৰ আপাৰ এজ লিমিট হ'ব 41 বছৰ। আৰু কোনো কেণ্ডিডেট যদি এছ চি এছ টি পি এছ টি শিল বা পাৰ্চন উইথ ডিজেবিলিটিজ হয় তেতিয়াহ'লে তেওঁলোকৰ আপাৰ এজ লিমিট হ'ব 43 বছৰ। আৰু এই 43 বছৰ বা এই 38 বছৰ বা এই 41 বছৰ আপোনালোকৰ হ'ব লাগিব 1 জানুৱাৰী 2020 চনৰ লৈকে। এতিয়া আহ 4 নম্বৰ পেৰাগ্ৰাফলৈকে। এইটো দফা অলপ গুৰুত্বপূৰ্ণ হয় কাৰণ ইয়াত কোৱা হৈছে যে যিসকলে 2018 চনতে এপ্লাই কৰি থৈ দিছে তেওঁলোকে এপ্লাই কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই, অৰ্থাৎ তেওঁলোকে এপ্লাই কৰিব নালাগে। তেওঁলোকে যিহেতুকে আগতে আবেদন কৰি থৈ দিছে তেওঁলোকে আবেদন কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই। আৰু কিবা কাৰণত যদি তেওঁলোকে আবেদন কৰে তেতিয়াহ'লে তেওঁলোকৰ আবেদনবিলাক ৰিজেক্ট হ'ব। তাৰ পিছৰ পেৰাগ্ৰাফত কৈছে যি নিৰ্বাচন প্ৰক্ৰিয়া থাকিব আৰু যি নিযুক্তি প্ৰক্ৰিয়া থাকিব সেই নিযুক্তি প্ৰক্ৰিয়া মোহিনী গগৈৰ অধ্যক্ষতাত যিখন কমিটি আছে সেই কমিটিখনে আপোনালোকক নিৰ্বাচন কৰি দিব। তাৰ পিছৰ দফাত অ বি চি এম অ বি চি এছ চি এছ টি পি এছ টি শিল পাৰ্চনছ উইথ ডিজেবিলিটিজৰ বাবে যিবিলাক সংৰক্ষণৰ চৰ্ত থাকে সেই সকলোবিলাক চৰ্ত আগতে যি বিজ্ঞাপন দিয়া হৈছিল সেই বিজ্ঞাপনত মেনশ্যন কৰা হৈছে আৰু সেই বিজ্ঞাপন মতে ৰিজাৰ্ভেশ্যনৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনবিলাক মানি চলা হ'ব। গতিকে এই ভিডিঅ'টোত ইমানে আছে। যদিহে আপোনালোকৰ কিবা মনত সন্দেহ আছে তেতিয়াহ'লে কমেণ্ট বক্সত জনাব, মই তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ। জয় অসম।